বন্ধুসকল, আপোনালোকে ফেচবুক, ইনষ্টাগ্রাম বা হোৱাটছএপত এটা নহয় এটা এনেকুৱা আপডেট পাইছে যে অহাকালি বা আজি অযোধ্যাত যিটো যুদ্ধ চলি আছিল, তৰ্ক চলি আছিল, বিতৰ্ক কাজে উৰি উৰি চলি আছিল, সেইটো আজি অন্ত পৰাৰ দিন, মানে আজি ৰায় দিব। তাত বাবৰি মছজিদ হ'বনে ৰাম বাবৰি মছজিদ হ'বনে ৰাম মন্দিৰ হ'ব, আজি ৰায় দিয়াৰ কথা আছিল। তো অবশেষত মহামান্য আদালতে ৰায় দি দিলে। তো বিশেষ জানিবৰ কাৰণে ভিডিঅ'টো সম্পূৰ্ণ চাওক। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, অবশেষত অন্ত পৰিল সেই কাজিয়াৰ, যিটো ঠাইৰ কাৰণে দুটা ধৰ্মাৱলম্বী মানুহৰ মাজত কাজে লাগি আছিল বিশেষ বহুত বহুত দিন ধৰি। ইতিহাসৰ আটাইতকৈ দীঘল ধাৰ্মিক বিভ্ৰান্ত বুলি এইটোকেই কোৱা যায়। তো মানুহে এইটোকেই আটাইতকৈ দীঘল যিটো কাজিয়া হয় দুটা ধৰ্মৰ মাজত, এইটো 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 যিটো অযোধ্যাৰ যিটো ঘটনা এইটোকে ক'ব পাৰি বুলি কয়। তো ঘটনাটো এনেকুৱা ধৰণৰ আছিল, তাত আচলতে ৰামৰ জন্মভূমি বুলি কিছুমানে কয়। তো সেইটো আচলতে মছজিদ আছিল, বাবৰি মছজিদ নামেৰে মুছলমানে তাত উপাসনা কৰিছিল, মছজিদত নামাজ পঢ়িছিল। তাত আৰু হিন্দুবিলাকে তাত ৰাম মন্দিৰ বনাব বুলিও পিছত আগ্ৰহী হ'ল। কিন্তু এনেকৈ দুটা ধৰ্মৰ মাজত বহুদিন ধৰি বহুত দিন যাৱত কাজিয়া কাজিয়া লাগি থকাৰ পিছত, বহু কেছ ফাইল কৰাৰ পিছত, বহু কেছ চলি থকাৰ পিছত, আজি 9 নৱেম্বৰ 2019 তাৰিখত মহামান্য আদালতে ৰায়দান দিলে। তো এই ৰায়ত কিছুমানে সন্তুষ্ট, কিছুমানে অসন্তুষ্ট। যিবিলাকে ৰায়ত সফল হ'লে সেইবিলাকে সন্তুষ্ট, যিবিলাকে অসফল হ'লে সেইবিলাকে অসন্তুষ্ট। তো অপেক্ষা তাত বাবৰ ৰাম মন্দিৰ নিৰ্মাণৰ কথা ঘোষণা কৰি দিলে মহামান্য আদালতে। তো এতিয়া হয়তো কোনোবাই কুৱেশ্যন কৰিব পাৰে, তেন্তে বাবৰি মছজিদৰ কি হ'ল? তো বাবৰি মছজিদত বিশেষ একো হোৱা নাই, মানে তাৰ যিটো ঘৰবিলাক আছে, মছজিদৰ যিবিলাক স্থাপত্য আছিল, সেইবিলাকত এতিয়া ৰাম মন্দিৰৰ কাৰণে নিৰ্মাণ কাৰ্য চলিব। কিন্তু যিটো বাবৰি মছজিদৰ কথা, বাবৰি মছজিদৰ কাৰণে চৰকাৰে বেলেগকে মাটি মাটি বেলেগকে মানে জমি দিয়াৰ ব্যৱস্থা কৰিব, যাতে বাবৰি মছজিদটো মুছলমানসকলে তুলিব পাৰে। তো এটা ইতিহাসত এটা বহুত দীঘলীয়া প্ৰচেষ্টাৰ সামৰণি পৰিল আজি। বহুত কটকটীয়া ব্যৱস্থা কৰা হৈছিল অযোধ্যাত, বহুত সামৰিক বাহিনী, বহুত পুলিচ বাহিনী, আৰ্মি, আৰক্ষী, মানে সেনাবাহিনী ভৰ্তি কৰিছিল, বহুত কটকটীয়া মানে সুৰক্ষা ব্যৱস্থাৰে আজি দিনটো পাৰ হৈ গ'ল। তো কোনো কাজে নোহোৱাকৈ, কোনো কাজে পেচাল নোহোৱাকৈ যে যিটো ৰায়দান দিয়াৰ কথা আছিল, সেইটো যে পাৰ হৈ গ'ল, তাৰ কাৰণে মহামান্য আদালতক ধন্যবাদ জনাইছোঁ। আৰু যিবিলাক মানুহে অসন্তুষ্ট হৈ আছে, তেওঁলোকে যাতে কোনো কাজৰ সৃষ্টি নকৰে বা কোনো বিবাদৰ সৃষ্টি নতুনকৈ নকৰে, তাৰ কাৰণে অনুৰোধ জনাইছোঁ। ধন্যবাদ।